নমস্কাৰ আছাম কম্পিটিটিভ একজাম চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম আছাম পুলিচৰ এক্সাম ডেট সম্পৰ্কে আৰু কেতিয়াৰ পৰা কেতিয়ালৈ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব সেই সম্পৰ্কে আলোচনা কৰিম আছাম পুলিচৰ এছ আইৰ কাৰণে বহুতো অপেক্ষাৰ অন্তত আজি ডেট ঘোষণা হ'ল সকলোৱে অতি আগ্ৰহেৰে ৰৈ আছিলে আছাম পুলিচৰ এছ আই এক্সামটো কেতিয়া ডেট ঘোষণা হ'ব বা এক্সামটো কেতিয়া হ'ব আজি এছ এল পি আৰ বি ৰ অফিচিয়েল ৱেবছাইটত তেওঁলোকে এখন ন'টিছ দিছে আৰু এই ন'টিছযোগে তেওঁলোকে ঘোষণা কৰিছে এক্সাম ডেট সম্পৰ্কে আমি ন'টিছখন চাওঁ আহক এইখন ন'টিছ আজি প্ৰকাশ পাইছে দুই তাৰিখে দুই ন দুহেজাৰ বিছ তাৰিখে যি ৰিটাৰ্ণ টেষ্ট আছিলে ৰিকুৱাৰমেণ্ট ফৰ ফাইভ নাইণ্টি ছেভেনটা পোষ্টৰ কাৰণে আছাম পুলিচৰ ছাব ইনস্পেক্টৰৰ বিছ তাৰিখে এক্সাম হ'ব বিছ তাৰিখে একজাম হোৱাটো চান্স আছিলে বহুতৰ মুখেৰে শুনি আছিলে আৰু বিছ তাৰিখে একজামটো ফিক্স হ'ল এডমিট দিব অহাকালিৰ পৰা অৰ্থাৎ তিনি তাৰিখৰ পৰা তিনি ছেপ্তেম্বৰৰ পৰা এডমিট দিব এডমিট তিনি তাৰিখৰ পৰা আপুনি ষোল্ল তাৰিখলৈকে ডাউনলোড কৰিব পাৰিব প্ৰথমতে আপুনি ডাউনলোড কৰি ল'ব পিছত হয়তো ৱেবছাইট শ্ল' হ'ব পাৰে ছ' আপোনালোকে সোনকালে এডমিট ডাউনলোড কৰি ল'ব আৰু সকলো ডিষ্ট্ৰিক্টৰ কাৰণে একেদিনাই এক্সাম হ'ব বিছ তাৰিখে তাৰ লগতে এডমিটৰ ডাউনলোড সম্পৰ্কত যদি কিবা অসুবিধা পায় তেতিয়াহ'লে এই ফোন নম্বৰকেইটাত ফোন কৰিব পাৰিব মই এই ন'টিছখন তলত ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব তাৰ লগতে আপোনালোকক জনাওঁ যে আমি আছাম পুলিচৰ এছ আইৰ কাৰণে এই চেনেলটোত বিভিন্ন ধৰণৰ টপিকসমূহ ডিছকাছ কৰি আছিলোঁ আছাম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী বা ইণ্ডিয়ান পলিটি এই টপিকসমূহৰ ওপৰত আমি ডিছকাছ কৰি আছিলোঁ যদি এতিয়ালৈকে ভিডিঅ'সমূহ চোৱা নাই চাব পাৰিব ছেপ্টেম্বৰৰ পোন্ধৰ তাৰিখমানলৈকে আমি ভিডিঅ'সমূহ কণ্টিনিউ ৰাখিম যিসমূহ টপিক আমি অলৰেডি ডিছকাছ কৰিলোঁ তাৰ উপৰিও আপোনালোকে কি টপিক বিচাৰে তলত কমেণ্ট কৰি জনাব কাৰণ মেথছ কৰিবলৈ এতিয়া সময় নহ'ব মেটছৰ কাৰণে টাইম বহুত কমি যাব ইংলিছৰ দুই এটা ভিডিঅ' দিওঁ বুলি মই ভাবিছিলোঁ কিন্তু দুই এটা ভিডিঅ'ত সামৰিলে আপোনালোকৰ আধাখনীয়া হ'ব কাৰণ আমি টপিকসমূহ অকল এনচাৰটো কৈ দিয়াই নহয় তাৰ ওপৰত ডিছকাছ কৰি কৰি গৈছোঁ সেইকাৰণে চিলেবাছৰ পৰা কোনটো টপিক আগতীয়াকৈ ডিছকাছ কৰিলে ভাল হ'ব আপোনালোকে তলত কমেণ্ট কৰি জনাই দিব যদি পাৰোঁ মই দুই এটা ৰিজনিঙৰ ভিডিঅ' দিবলৈ ট্ৰাই কৰিম ফৰ্মুলাৰ ওপৰত কেনেকৈ কেনেকৈ কৰিব পাৰি আৰু শ্বৰ্ট ট্ৰিক্স কি কি এপ্লাই কৰিলে সুবিধা হয় ৰিজিনিঙিঙৰ ক্ষেত্ৰত মেটছৰ কাৰণে ভিডিঅ'সমূহ দিবৰ কাৰণে অসুবিধা হ'ব কাৰণ মেথছৰ পাঁচটা ছটা কুৱেশ্যন ডিছকাছ কৰিবলৈ যাওঁতে আধা ঘণ্টা লাগি যাব আৰু পাঁচটা ছটা কুৱেশ্যন যেতিয়া ডিছকাছ কৰে আধা ঘণ্টা লাগে আপোনালোকৰ ইয়াত টাইম লছহে হ'ব ওলটাই ইয়াৰ পৰা শিকিব যিমান পাৰিব তাতকৈ বেছি টাইম লছ হ'ব তাতকৈ মেথছৰ কাৰণে আপোনালোকে নিজে প্ৰিপেয়াৰ কৰক মেটছ ছাবজেক্টটোত টাইম দিব লাগিব কাৰণ টাইম নিদিলে আপুনি বেছি যদি স্পীড কৰে ওলটাই কনফিউজনহে হ'ব আৰু এনচাৰটো কাৰেক্ট হয় নহয় কনফিউজনত আপোনাৰ আৰু এটা কুৱেশ্যন ভুল হোৱাৰ চান্স থাকে যিহেতু এইটো এক্সামত নিগেটিভ মাৰ্কিং আছে চ' আপোনালোকে অলপ চিৰিয়াছ হৈ মেথছ বা অন্যান্য কুৱেশ্যনসমূহ ছলভ কৰিব আপোনালোকৰ ৰিজনিঙৰ কাৰণে সুবিধা হোৱাকৈ দুই এটা ভিডিঅ' মই ইয়াত দিবলৈ চেষ্টা কৰিম ঠিক আছে আজি দুই তাৰিখ হৈছে বিছ তাৰিখে এক্সাম মাজত মাত্ৰ সোতৰ দিন সময় আছে চ' আপোনালোকে এইকেইটা দিন অন্য বিষয়সমূহৰ পৰা অলপ ফালৰি কাটি আহি এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰক ময়ো যিমান পাৰোঁ আপোনালোকক সহায় কৰি যাবলৈ চেষ্টা কৰিম এই ভিডিঅ'টো দিমানেই আমি পুনৰ লগ পাম ধন্যবাদ